হেল্ল' এভৰিওৱান, ৱেলকাম টু আসামিজ কিচেন এণ্ড ব্লগছ। আজি বনাব লৈছোঁ মটৰ পনীৰ, ৰেষ্টুৰেণ্ট ষ্টাইল বনাই দেখাম। একদম কম সামগ্ৰীৰে কম মছলা দি পেলাই ৰেষ্টুৰেণ্ট ষ্টাইল কেনেকৈ বনাওঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব। প্ৰথমতে মই পনীৰখিনি সৰুকৈ পিচ কিউব আকাৰত চাৰিকোণীয়াকৈ মই কাটি লৈছোঁ। ৰেষ্টুৰেণ্ট ষ্টাইল যেনেকৈ বনায় তেনেকৈ ট্ৰাই কৰিছোঁ বনাবলৈ, আৰু সঁচাকৈ খাবলৈ খুবেই টেষ্টি হয়, ডিলিচিয়াছ হয়। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, স্কিপ নকৰিব। আৰু যিসকল নতুনকৈ চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু বহুত ধৰণৰ ৰেচিপি ভিডিঅ' আছে, আৰু পনীৰৰ ৰেচিপি স্পেচিয়েলি বহুত আছে। আপোনালোকক মই ডিছক্ৰিপশ্যনত লিংকবিলাক দি দিম, আপোনালোকে চাই ল'ব পাৰে, বহুত বহুত ভাল পাব। তো প্ৰথমতে মই পিঁয়াজখিনি কাটি লৈছোঁ। ইয়াতে তিনিটা পিঁয়াজ লৈছোঁ যিহেতু মই গ্ৰেভি বনাম ন। আৰু মটৰ পনীৰ বহুতে জোলকৈ বনাব পাৰে ঘৰতে, কিন্তু মই ৰেষ্টুৰেণ্ট ষ্টাইল বনাম বুলি গ্ৰেভি দিব বাবে ইয়াতে তিনিটা পিঁয়াজ ইউজ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, নিশ্চয় বহুত বহুত ভাল পাব। তো মই যি যি বস্তু ইউজ কৰিছোঁ তেনেকৈ বস্তুবিলাক লৈ ল'ব, স্কিপ নকৰিব। খাবলৈ একদম ৰেষ্টুৰেণ্ট ষ্টাইলেই পাব, পাৰিলে ইয়াতকৈ বেছি ভালেই হয়। আৰু ইয়াতে মই লৈছোঁ দুটা বিলাহী, কিন্তু মই টেঙা বিলাহী ইউজ কৰা নাই। মটৰ পনীৰত টেঙা বিলাহী ইউজ কৰিলে ভাল নালাগে, যিহেতু গাখীৰৰ বস্তু হয়, অলপ মিঠা মিঠা হ'লে ভাল হয়। সেইটো বাবে মই ইয়াতে দুটা মিঠা মিঠা বিলাহী ইউজ কৰিছোঁ, বেছি টেঙা নহয়, সেইটো বাবে মই ক'লোঁ, মানে মিঠা মিঠা অকণমান ক'লোঁ। আৰু ইয়াতে মই দিছোঁ এক চামুচমান, ওৱান এটা কিউব মানে আকাৰত বাটাৰ দি দিছোঁ, আৰু অকণমান দিছোঁ ৰিফাইন। আপোনালোকে সৰিয়হ তেলো ইউজ কৰিব পাৰে, ৰিফাইন যে লাগিব সেইটো বুলি কোনো কথা নহয়, যি তেল আছে ঘৰতে সেইটো ইউজ কৰিব পাৰে। প্ৰথমতে মই পনীৰখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। ফ্লেমটো মিডিয়ামত ৰাখিম, হাই কৰি নিদিওঁ যিহেতু জ্বলি যাব পাৰে ন। 5 মিনিটমান ফ্ৰাই কৰি দিছোঁ মই। আৰু এটা টিপছ দেখাই দি আছোঁ, বহুতে মটৰ পনীৰ বনায় পনীৰখিনি অলপ টান হৈ যায়, টান নোহোৱাৰ বাবে, ছফ্ট হৈ থকাৰ বাবে ইয়াতে মই কুহুমীয়া পানী দি দিছোঁ, আৰু অকণমান হালধি গুড়ি, অকণমান নিমখ দিছোঁ, জাষ্ট অকণমান দিছোঁ। আৰু ইয়াতে পনীৰখিনি মই তিয়াই ৰাখিম, যিমান এইখিনি কাম কৰি লওঁ মই, এইখিনি তিয়াই থাকোঁ, একো নহয়, আধা ঘণ্টা এক ঘণ্টা তিয়াই থাকিলেও একো প্ৰব্লেম নাই। দেখা পাইছে আপোনালোকে বিলাহীখিনি মই কাটি দিছোঁ, পিঁয়াজ কাটি দিছোঁ, আৰু দুটামান কেঁচা জলকীয়া মই ইয়াত এড কৰি দিছোঁ। যিসকলে জ্বলা ভাল নাপায় স্কিপ কৰিব পাৰে। পিঁয়াজ বিলাহী জলকীয়া ছফ্ট হোৱালৈকে অকণমান ফ্ৰাই কৰি ল'ম, 10 মিনিটলৈকে আপোনালোকে ফ্ৰাই কৰিলে হৈ যাব। আৰু ইয়াতে মই দিছোঁ 7-8টামান কাজু বাদাম দিছোঁ। যদি কাজু বাদাম আপোনালোকৰ ঘৰত নাথাকে, আপোনালোকে সাধাৰণ যি বাদাম থাকে আপোনালোকে ইউজ কৰিব পাৰে, আৰু বাদাম নাথাকিলে একো কথা নাই, টেক্সচাৰটো ধুনীয়াই আহিব, যিহেতু মই ইয়াতে পিঁয়াজ বিলাহী ইউজ কৰিছোঁৱেই। আৰু মেইন ইনগ্ৰিডিয়েণ্টছ হ'ল আমাৰ যিহেতু মটৰ পনীৰ বনাম ন, সেইকাৰণে মটৰটো লাগিবই। মটৰখিনি বাকলি গুচাই লৈছোঁ, আৰু সঁচাকৈ মটৰখিনি বহুত ধুনীয়া আছিলে। এইখিনি মই অকণমান বইল কৰি ল'ম, বইল নকৰিলে ভাল নহ'ব। জাষ্ট 5-10 মিনিটৰ কাৰণে নিমখ দি পেলাই বইল কৰি ল'ব লাগে। আৰু এইখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল, ঠাণ্ডাও হৈ গ'ল, এতিয়া মিক্সি জাৰত মই ধুনীয়াকৈ ফাইন পেষ্ট বনাই ল'ম। আৰু এতিয়া ইয়াতে পেন বহাই লৈছোঁ, আৰু ইয়াতে অকণমান দিছোঁ ৰিফাইন তেল। আপোনালোকে ইচ্ছা কৰিলে সৰিয়হ তেল দিব পাৰে, বাটাৰ ইউজ কৰিব পাৰে। আৰু ইয়াতে দিছোঁ 1 চামুচতকৈ অলপ বেছি হ'ব বাটাৰ ইউজ কৰিছোঁ। আৰু ইয়াতে মই লৈছোঁ লং লৈছোঁ 3টা, 2টা ইলাচি লৈছোঁ, দালচেনি 1টা লৈছোঁ, আৰু গোটা জিৰা লৈছোঁ 1/2 চামুচমান বা 1 চামুচ দিলে হৈছে। এইখিনি মই ফ্ৰাই কৰি লৈছোঁ পেনত, বেছি জ্বলাই নিদিব। আৰু লৈছোঁ 1 চামুচতকৈ কম লৈছোঁ আদা নহৰু পেষ্ট। আদা নহৰু পেষ্টখিনি কেঁচা গোন্ধ নোযোৱালৈকে অকণমান ফ্ৰাই কৰি দিছোঁ, ফ্লেমটো মিডিয়ামত ৰাখিব, জ্বলাই নিদিব। আৰু এইফালে দি দিলোঁ পেষ্টখিনি, বিলাহী আছিলে, কাজু বাদাম আছিলে, পিঁয়াজ আছিলে, আৰু আছিলে কেঁচা জলকীয়া। এইখিনি ভালদৰে মই ফ্ৰাই কৰি ল'ম। আৰু এইফালে চাব পাৰিছে আমাৰ মটৰখিনি বইল হৈ আছে, অকণমান নিমখ দি কিনে বইল কৰিছিলোঁ, ভালদৰে মই ফ্ৰাই কৰি ল'ম। এতিয়া মই শুকান মছলাখিনি এড কৰিম। 1/2 চামুচ দিছোঁ হালধিৰ গুড়ি, 1/2 চামুচ দিছোঁ কাশ্মীৰী জলকীয়া গুড়ি, 1/2 চামুচ দিছোঁ নিমখ, সোৱাদ অনুসৰি নিমখ দিব, জিৰা ধনিয়া পাউডাৰ 1/2 চামুচ দিছোঁ, আৰু দিছোঁ গৰম মছলা বা মিট মছলা বা পনীৰ মছলাও ইউজ কৰিব পাৰে, শ্বাহী পনীৰ মছলা। যদি কোনো মছলা নাথাকে, আপোনালোকৰ চিকেন মছলা থাকিলে সেইখিনিও এড কৰিব পাৰে, কোনো ধৰণৰ প্ৰব্লেমেই নাই। আৰু 5 মিনিটৰ কাৰণে মই এইখিনি হ'ব দিম, ফ্লেমটো মিডিয়ামত ৰাখিছোঁ, চাব পাৰিছে পূৰা ফুটফুটাই আছে হয়নে, অকণমান অকণমান তেলো ওলাই আছে। বইল কৰা মটৰখিনি মই ইয়াত দি দিছোঁ। মটৰখিনি ধৰক 60-70% হ'লে ভালেই হয়, 70-80% হ'লে বেছি ভাল হয়। আৰু এতিয়া মই দিছোঁ পানীত, যে মই তিয়াই ৰাখিছিলোঁ ন কুহুমীয়া পানীত পনীৰখিনি, পনীৰখিনি দি দিছোঁ। একদম ছফ্ট হৈ আছে জানেনে, ফ্ৰাই পনীৰ ছফ্ট হোৱাৰ বাবে আপোনালোকে টিপছটো ফ'ল' কৰিব নিশ্চয়। আপোনালোকে যেনেকৈ নবনায় কিয় পনীৰখিনি ছফ্ট হ'বই। তো আমাৰ মটৰ পনীৰ ৰেডি হৈ গ'ল, ধনিয়া পাতৰ বাবে, গার্নিশৰ বাবে দি দিছোঁ। আৰু সঁচাকৈ স্মেলটো বহুত ধুনীয়া আছিল, আৰু টেক্সচাৰটো একদম ৰেষ্টুৰেণ্ট ষ্টাইল আছিলে। তো আপোনালোকে ট্ৰাই কৰিব, মাছ ট্ৰাই কৰিব, আৰু খাবলৈ সঁচাকৈ ডিলিচিয়াছ আছিলে। আমি খাইছিলোঁ বাটাৰ ৰুটিৰ লগত। আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, আৰু যিসকল নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই এণ্ড টেক কেয়াৰ।